প্রেম রেখে কি ও জানো খুলি সকুমার নমস্কাৰ বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ আগত কনক মেধি। তো আজি ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ চাই থাকক লাষ্টলৈকে। আজি সুন্দৰ এটা অসমীয়া গানত সুন্দৰ এডিটিং কৰিম। তো আহক ভিডিঅ'টো ফালে আগবাঢ়ো। তো ফাৰ্ষ্ট আপোনালোকে কাইন মাষ্টাৰটো অ'পেন কৰি ল'ব, তাৰপিছত ক্ৰিয়েট নিউত ক্লিক কৰিব। গেট নোট ক্লিক কৰাৰ পিছত আপোনালোকে 9:16 ক্লিক কৰিব, তাৰপিছত নেক্সটত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকে এখন ব্লেক স্ক্ৰীন আনি ল'ব এনেদৰে। নেক্সট ব্লেক স্ক্ৰীনখনত ক্লিক কৰি আপোনালোকে ব্লেক স্ক্ৰীনখন 30 ছেকেণ্ডলৈকে লৈ আনিব তেনেকৈ আনি। তাৰপিছত আপোনালোকে অডিঅ'ত গৈ পেলাই আপোনালোকে যিটো গানত এডিটিং কৰিব বিচাৰে সেইটো গান আনি ল'ব। তো মই আজি গাগৰি গানটো আনি ল'ম। তো গানটো অনাৰ পিছত এনেদৰে আপোনালোকে লিৰিক্সখিনি ধুনীয়াকৈ লিখি ল'ব, দুটা এটা শব্দকৈ, বেছি শব্দ নিলিখিব। লিৰিক্সৰ দুটা এটা শব্দ বা তিনিটা শব্দৰ ওপৰত নিলিখিব, এনেদৰে সম্পূৰ্ণলৈকে আপোনালোকে লিখি ল'ব লিৰিক্সখিনি। লিখি হোৱাৰ পিছত আপোনালোকে লেয়াৰত যাব। লেয়াৰত যোৱাৰ পিছত আপোনালোকে এফেক্টত যাব। এফেক্টত গৈ পেলাই স্প্ৰিং বিলাৰ বুলি এটা এফেক্ট পাব। তো ষ্টৰত গৈ পেলাই বিলাৰত যাব। বিলাৰত গৈ পেলাই আপোনালোকে স্প্ৰিং বিলাৰ, স্প্ৰিয়েল বিলাৰ, চৰি, স্প্ৰিয়েল বিলাৰ এইটো দেখিছে, এইটো ডাউনলোড কৰি ল'ব। এইটো মই ডাউনলোড কৰা হৈ আছে, তো সেইকাৰণে ইনষ্টলেড বুলি দেখাছে। আপোনালোকে ডাউনলোড কৰি ল'ব। ডাউনলোড হোৱাৰ পিছত আপোনালোকে এফেক্টত পুনৰ গৈ পেলাই সেই এফেক্টটো ইয়াত লগাই দিব। এনেদৰে এফেক্টটো লগাৰ পিছত অলপমান এনেকৈ দীঘল কৰি দিব। দীঘল কৰি আপোনালোকে ওপৰৰ লিৰিক্সটোৰ পৰা যদি এফেক্টটো বেছি দীঘল হৈ থাকে তেনেহ'লে কি কৰিব, লিৰিক্সটোত একে শেষত আহি পেলাই যিটো ওপৰৰ লিৰিক্সটো শেষত আহি বা ওপৰৰ লিৰিক্সটোত ক্লিক কৰি পেলাই আপোনালোকে শেষলৈ আহি তলৰ এফেক্টটো কাটি দিব। বেকাৰ ছাইডখিনি টিমটো ৰাইট কৰি কাটি দিব। তাৰপিছত আপোনাৰ পুনৰ এফেক্টটোত ক্লিক কৰি ছেটিংছত গৈ পেলাই 2 নম্বৰ অপশ্যনটো দিছে, এইটো 01 কৰি দিব। তাৰপিছত এইটো 6 বা 7 কৰি দিব। তাৰপিছত পুনৰ তলত আহিব আলফা বুলি আছে, তাত 70 বা 75 এনেকুৱা ৰাখি পেলাই ক্লিক কৰি দিব শুদ্ধ চিনডালত। তাৰপিছত পুনৰ ছেটিংছত গৈ পেলাই এইটো আপোনালোকৰ হিচাপমতে যাব। তাৰপিছত লাগে লাষ্টত আহি পেলাই জুম আউট আছে যে সেইটোকে 0 কৰি দিব। তাৰপিছত চাব মিলাই ধুনীয়াকৈ, মিলাৰ পিছত কণ্টেক্ট এক্সত গৈ পেলাই আপোনালোকে ইয়াতে 70 বা 65 ৰাখিব পাৰে, কোৱাণ্টিটি 100-10 কৰি দিব পূৰা। তাৰপিছত শুদ্ধ চিন কৰি দিব। তাৰপিছত পুনৰ প্ৰথমত আহিব, তাৰপিছত লেয়াৰত গৈ পেলাই আপোনাৰ মিডিয়াত গৈ পেলাই ইমেজত গৈ পেলাই এখন ৰেড কালাৰ স্ক্ৰীন আনিব। তাৰপিছত সম্পূৰ্ণ ৰেড নহয় এখন, সেইকাৰণে আপোনাৰ কালাৰত গৈ পেলাই সম্পূৰ্ণ ৰেড কৰি ল'ব। তাৰপিছত তলত ব্লেণ্ডিং পাব, ব্লেণ্ডিঙত গৈ পেলাই আপোনালোকে মাল্টিপ্লাই কৰি দিব। তো এতিয়া দেখিব পাইছে, তো বাঢ়ি থকা এক্সট্ৰা অংশখিনি কাটি দিব আপোনালোকে টিমটো ৰাইট কৰি। দেখিছে যেনেকৈ এফেক্টটো কাটিছিলে লিৰিক্সটোৰ জোখত, তেনেকৈ তলৰ ৰেড স্ক্ৰীনখনো কাটি দিব। তো এনেকৈ কাটি দিয়াৰ পিছত আপোনালোকে পুনৰ এফেক্টটোত ক্লিক কৰিব। এফেক্টটোত ক্লিক কৰি চাবিটো দেখিছে, চাবিটোত ক্লিক কৰি আপোনালোকে অলপমান মাজলৈ আনিব। মাজলৈ আনি পেলাই ভিডিঅ'টোত ক্লিক কৰিব, যিটো আপোনাৰ চলি থকা ভিডিঅ'টোত ক্লিক কৰি আপোনালোকে ৰাইট ছাইডে বা লেফ্ট ছাইডে এনেকৈ সাপৰ নিচিনাকৈ এনেকৈ সাপডাল যেনেকৈ যে আপোনাৰ আঙুলিটো তেনেকৈ এনেকৈ এইটো ঠেলি ঠেলি লৈ গুচি যাব এফেক্টটো। তাৰপিছত আকৌ অলপমান আগলৈ ঠেলিব, তেনেকৈ বিপৰীত ছাইডে, মানে চিধাকৈ কৰিব নালাগে, আপোনাৰ সাপৰ নিচিনাকৈ এনেকৈ একা বেকাকৈ আনিব লাগে বাছ সেইটোৱে। তো মই ছেম প্ৰচেছত গোটেই গানটোৰ লিৰিক্সখিনি তেনেদৰে এডিট কৰি ল'লোঁ, প্ৰচেছ ছেম। তো গোটেইখিনি দেখাবলৈ বহুত দেৰি হ'ব। তো আপোনালোকে তেনেদৰে ভিডিঅ'টো বনাই ছেভ কৰি ল'ব। ভিডিঅ'টো ছেভ কৰাৰ পিছত আপোনালোকে পুনৰ ক্ৰিয়েট নিউত যাব, তাৰপিছত পুনৰ 9:16 আহিব। আহি লৈ পেলাই আপোনালোকে যিটো ভিডিঅ' বনাইছিলে সেই ভিডিঅ'টো এক্সপৰ্টত পাব। এক্সপৰ্টত গৈ পেলাই সেই ভিডিঅ'টো আনি ল'ব ইয়াত। আপোনালোকে বনাই লোৱা ভিডিঅ'টো আনি লোৱাৰ পিছত এটা লিৰিক্সৰ পৰা আন এটা লিৰিক্স আপোনালোকে চেঞ্জ হয়। সেই চেঞ্জ হওঁতে আপোনালোকে সেইখিনি জেগাতে ষ্টপ কৰি ভিডিঅ'টো কাটি দিব। তো এইখিনিতে মোৰ দেখিব পাইছে চেঞ্জ আছে। তো ভিডিঅ'টোত ক্লিক কৰি মই কি কৰিম, টিম কৰি এইটো স্প্লিট এট প্লে হেড কৰি কাটি দিম। ঠিক তেনেদৰে এটা এটা লিৰিক্স ৰাখি ৰাখি এনেকৈ প্লে হেড কৰি দিব, এটা এটা লিৰিক্স ৰাখিব এটা এটা ক্লিপত। দেখিব পাইছে এনেদৰে। তো এনেদৰে কৰাৰ পিছত আপোনালোকে এটা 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 ক্লিপত ক্লিক কৰিব যিকোনো। তাৰপিছত ক্লিপ গ্ৰাফিক্সত গৈ পেলাই ষ্টোৰ চিম্বলত গৈ পেলাই আপোনালোকে ইয়াতে এটা এফেক্ট পাব, আউট এনিমেশ্যন ইন এনিমেশ্যন বুলি এনিমেশ্যনতে পাব। এইটো দেখিব পাইছে আউট এনিমেশ্যন ইন এনিমেশ্যন। তো এই দুটা ডাউনলোড কৰি ল'ব, মই অলৰেডি ডাউনলোড কৰি থৈছোঁ, সেইকাৰণে ইনষ্টলত বুলি দেখাছে। তো আপোনালোকে ডাউনলোড কৰি ল'ব এই দুটা।
ডাউনলোড কৰি লোৱাৰ পিছত আপোনাৰ ভিডিঅ' ক্লিপটোত ক্লিক কৰি ক্লিক গ্ৰাফিক্সত গৈ পেলাই দেখিছে ইন এনিমেশ্যন আৰু আৰ্ট এনিমেশ্যন। তো আপোনালোকে ফাৰ্ষ্ট বা ছেকেণ্ড যিনে হওক ইন এনিমেশ্যনটো ক্লিক কৰি ছেকেণ্ড এফেক্টটো দুই দিছে 0.2 সেইটো এফেক্ট লগাই দিব। তাৰপিছত হালধীয়াখন দেখিছে অলপ আগলৈ ঠেলি দিব। ঠিক তেনেদৰে আপোনালোকে ছেকেণ্ড ক্লিপটো ক্লিক কৰিব ভিডিঅ' ক্লিপটো লিৰিক্সৰ। তাৰপিছত ঠিক তেনেদৰে আপোনালোকে প্ৰথমত যদি আউট এনিমেশ্যনৰ এফেক্টটো লগায় ছেকেণ্ডত ইন এনিমেশ্যনৰ এফেক্টটো লগাব বা উল্টা পুল্টাকৈ লগাই দিব তেনেকৈ বা তেনেকৈ লগাই হালধিখন আগলৈ ঠেলি দিব তেনেদৰে। তো আপোনালোকে এটা এটা ভিডিঅ' লিৰিক্সত এটা এটা ভিডিঅ' ক্লিপ কৰি ছেম প্ৰচেছত ছেম এনেকৈ এফেক্ট লগাই দিব। তো মই সম্পূৰ্ণকৈ দেখাবলৈ বহুত দেৰি হ'ব, তো সম্পূৰ্ণকৈ মই লগাই লওঁ। তাৰপিছত এতিয়া দেখিব পাইছে মই লগাই ল'লোঁ সম্পূৰ্ণকৈ। তো এনেদৰে আপোনালোকে এফেক্টখিনি লগাই ল'ব। এনেদৰে এফেক্টখিনি লগাৰ পিছত এইটো ভিডিঅ' ছেভ কৰি ল'ব, ভিডিঅ'টো ছেভ কৰি ল'ব আপোনালোকৰ গেলেৰীত এনেদৰে। তো ভিডিঅ'টো ছেভ কৰাৰ পিছত আপোনালোকে ক্ৰিয়েট মোড যাব, 9:6 গৈ পেলাই এখন আপোনালোকে ইমেজ আনি ল'ব। তো আপোনালোকে যিকোনো ইমেজ আনিব পাৰে, আপোনাৰ ইমেজ বা যিকোনো ইমেজ আনি ল'ব পাৰে। তো মই এখন ইমেজ আনি লওঁ। ইমেজখন যদি আপোনালোকৰ ফ্ৰেমৰ পৰা সৰু হৈ দেখিব পাইছে এনেকুৱা যদি হয়, তো কেচিখনৰ কাষৰ চিষ্টটোত ক্লিক কৰি ফটোখন জুম কৰি দিব অলপমান এনেদৰে। ফটোখন জুম কৰাৰ পিছত সমান চেণ্ডেলত ক্লিক কৰি দিয়াৰ পিছত এই ফটোখন 30 ছেকেণ্ড কৰি দিব এনেকৈ টানি পেলাই। তো আপোনালোকে এতিয়া লেয়াৰত গৈ মিডিয়াত গৈ এটা লাইটিং এফেক্ট লগাব পাৰিব। তো মই সকলোবোৰ মেটেৰিয়েলৰ লিংক ডিছক্ৰিপশ্যনত দি দিম। তো এইটো এফেক্ট সেইটো এনেকৈ পোন কৰি ল'ব। পোন কৰি লোৱাৰ পিছত সম্পূৰ্ণ ফ্ৰেমৰ জোখত জুম কৰি ডাঙৰ কৰি দিব ভিডিঅ'টো। এইটো ডাঙৰ কৰাৰ পিছত এইটো আপোনালোকে ব্লেণ্ডিঙত যাব, ব্লেণ্ডিঙত গৈ পেলাই স্কেন কৰি দিব ভিডিঅ'টো। তো এতিয়া দেখাব পাইছে স্কেন কৰি দিয়াৰ পিছত ওপৰৰ যিখন পিকচাৰ সেই পিকচাৰখন অলপমান ব্ৰাইটনেছটো কমাই দিব। আকৌ ব্ৰাইটনেছটো বাঢ়ি থাকিলে ভাল নহ'ব দেখিবলৈ। তো তলৰ ভিডিঅ'টো আপোনালোকে এনেদৰে বাকী এক্সট্ৰাখিনি কাটি দিব। এতিয়া লেয়াৰত গৈ মিডিয়াত গৈ পেলাই আপোনালোকে যিটো ভিডিঅ' এডিটিং কৰিছিলে আখৰ লিৰিক্সৰ সেই লিৰিক্সৰ ভিডিঅ'টো আনিব। ভিডিঅ'টো আনি ইয়াতে ফুল কৰি পেলাই অলপ তললৈ আনিব, লিৰিক্সখিনি যাতে অলপ তলত ওলাই থাকে। তাৰপিছত ব্লেণ্ডিঙত যাব, ব্লেণ্ডিঙত গৈ পেলাই আপোনালোকে ইয়াতে স্কিন কৰি দিব দেখিব পাইছে। তো গাইছ এতিয়া ভিডিঅ'টো সম্পূৰ্ণ হৈ গ'ল। আপোনালোকে শুদ্ধ চেণ্ডেল ক্লিক কৰি ভিডিঅ'টো ছেভ কৰি ল'ব পাৰে। আৰু আজি ভিডিঅ'টো ইমানলৈকে আছিলে। যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটোত নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি যাব। আৰু নেক্সট ভিডিঅ'টো মই ইনষ্টাগ্ৰামৰ ওপৰত বনাম, ৰিলছৰ লাইক আৰু ফ'ল' কমেণ্ট এইবিলাক বহুত। তো ধন্যবাদ।